नमस्कार बंधुसकल, स्वागतम जानाइछो मोर अन्य एटा भिडिअले। तो बंधुसकल आपोनालोके थाम्बनेलटो चाइ गम पाले सागे आजि आमि कुनटो बिषयत आलोचना करिबोले लैछो। हय बंधुसकल, आजि आमि आलोचना करिबोले लैछो आमार अखोमिया गाहोइ खेतियकसकले कुन तिनिटा नियम पालन नकरार बाबे आजि आमार अखोमोर गाहोइ खेतियकसकल फार्म बिलाक बन्ध हुआ देखा जाय आरो नुकसान सम्मुखीन हुआ देखा पुवा जाय। সেয়েহে মই আজি আপোনালোকক এই ভিডিঅ'টো আগবঢ়াইছোঁ যে কোন তিনিটা নিয়মৰ বাবে আমাৰ গাহৰি খেতিয়কসকলৰ লোকচান বা ফাৰ্ম বন্ধ হোৱা দেখা পোৱা যায়। তো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈকে চাব, কিয়নো ভিডিঅ'টো মই ভাবোঁ যে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ, কাৰণ এই তিনিটা নিয়ম যদি আপোনালোকে পালন নকৰে আপোনালোকে কেতিয়াও জীৱনত গাহৰি খেতি উন্নতি কৰিব নোৱাৰে। সেয়েহে আপোনালোকে ভিডিওটো শেষলৈকে চাব আৰু ভিডিওটো যদি ভাল পায় তেনেহ'লে লাইক এটা কৰি মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। গতিকে বন্ধুসকল, আমি সেই তিনিটা নিয়মৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। এয়েহে বন্ধুসকল আপোনালোকে মনোযোগ দি শেষলৈকে চাই যাব। বন্ধুসকল, পইণ্ট নম্বৰ 1, ব্ৰিডিং ছিলেকশ্যন, অৰ্থাৎ গাহৰিৰ জাত। বন্ধুসকল, আমাৰ এচাম মানুহে কি কৰে, যেতিয়া আমি এটা পোৱালি কিনিবলৈ যাওঁ তেতিয়া কোনো মাক বাপেকৰ পৰিচয় নথকা বা মাকজনী নেদেখাকৈ সেই পোৱালিটো কিনি আনে। ফলস্বৰূপে সেই পোৱালিটো বেমাৰ আজাৰ দেখা যায় আৰু গাহৰিটো ডাঙৰ হোৱা দেখা নাযায়। তাৰ বাবে আমাৰ গাহৰি খেতিয়কসকল লোকচান সন্মুখীন হোৱা দেখা যায়। সেয়েহে বন্ধুসকল, আপোনালোকে যদি পালন কৰিব বিচাৰে তেনেহ'লে ভাল গাহৰি ফাৰ্মাৰ ওচৰৰ পৰা গৈ উন্নত জাতৰ গাহৰি কিনিব পাৰে, কিয়নো আজিৰ দিনত এটা গাহৰি পোৱালিৰ দাম 4,000-5,000 টকা। সেয়েহে বন্ধুসকল আপোনালোকে ভাল উন্নত জাতৰ গাহৰি যেনে য়ৰ্কশ্বায়াৰ, হেম্পশ্বায়াৰ, ডিউৰক আদি এইবিলাক গাহৰি কিনিব পাৰে। সেয়েহে বন্ধুসকল আমি পইণ্ট নম্বৰ 1টো অতি গুৰুত্বপূৰ্ণ বুলি ধৰি ল'ব পাৰোঁ। আৰু মই গাহৰিৰ ব্ৰিডিঙৰ ওপৰত মানে অসমত কোন কোন জাত পোৱা যায় ইয়াৰ বিষয়ে এটা ভিডিঅ' বনাম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, মই যেতিয়া নতুন ভিডিঅ' দিওঁ আপোনালোকে অতি সোনকালে পাব। তো এতিয়া আমি পইণ্ট নাম্বাৰ 2টো আলোচনা কৰিম, ফিডিং অৰ্থাৎ আহাৰ। বন্ধুসকল, এই 2 নম্বৰ টপিকটো অতি গুৰুত্বপূৰ্ণ, আপোনালোকে মন দি শেষলৈ শুনি যাব। ধৰি ল'লোঁ আমি ভাল জাতৰ গাহৰি কিনি আনিলোঁ, যদিহে আমি সিহঁতক ভাল খাদ্য যদি নিদিওঁ তেনেহ'লে সেই গাহৰিটো যিমান ভাল ব্ৰীড আনিলেও ডাঙৰ হোৱা দেখা নাযাব, কিয়নো গোটেই গাহৰিটো খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে। সেয়েহে বন্ধুসকল আমি পইণ্ট নম্বৰ 2টো খাদ্যৰ ওপৰত আলোচনা কৰিছোঁ। সেয়েহে বন্ধুসকল আপোনালোকে যদি ব্ৰীডটো ভাল আনি খাদ্যটো যদি সিহঁতক অলপ পুষ্টিকভাৱে দিয়ে তেনেহ'লে গাহৰিটো সুস্বাস্থ্যভাৱে ডাঙৰ হ'ব। সেয়েহে আপোনালোকে যিমান পাৰে গাহৰিটো ভাল খাদ্য খুৱাবলৈ চেষ্টা কৰিব। পইণ্ট নম্বৰ 3, মেনেজমেণ্ট অৰ্থাৎ ব্যৱস্থাপনা। বন্ধুসকল, আমাৰ মানুহে ভাল ব্ৰীড আৰু ভাল ফিড দিয়াৰ পাছতো গাহৰি ফাৰ্মবিলাক বন্ধ হৈ যায়, কিয়নো আমি যদি সিহঁতক ভালদৰে যত্ন নকৰোঁ আমাৰ বেমাৰ আজাৰ বহুতো হোৱা দেখা যায়। কাৰণ আমি যদি ভালকৈ মেনেজমেণ্ট নকৰোঁ তেনেহ'লে আমাৰ গাহৰিবিলাক মৰ্টেলিটি চান্স বেছি হয় সেয়ে বন্ধুসকল এই টপিকটো অতি গুৰুত্বপূৰ্ণ, কাৰণ গাহৰিৰ বেমাৰটো এনেকুৱা, দিনৰ ভাগত আপোনালোকে খাদ্য খাই থকা দেখা পাব আৰু সন্ধিয়া ভাগত গাহৰিটো মাৰাত্মক বেমাৰৰ ৰূপত দেখা যায়। সেয়ে বন্ধুসকল আপোনালোকে পাৰিলে সৰু সুৰাকৈ এটা ট্ৰেইনিং লোৱাৰ ব্যৱস্থা কৰিব, কিয়নো গাহৰিৰ খাদ্য আৰু যত্নৰ লগতে আমি কিছুমান দৰৱ দিয়াটো অতি দৰকাৰ। সেয়ে যেনে পেলুৰ বাবে পোৱালিক কি কি দিব লাগে, ডাঙৰক কি কি দিব লাগে, কিমান দিনৰ মূৰত দিব লাগে, লিভাৰ দৰৱ কেতিয়া দিব লাগে, তাৰ উপৰিও অন্যান্য বেমাৰৰ মেডিচিন কি কি দিব লাগে এইটো বিষয়ে জনাটো অতি দৰকাৰ। সেয়েহে বন্ধুসকল আপোনালোকে এইটো নলেজ বাবে সৰু সুৰাকৈ এটা ট্ৰেইনিং লৈ ল'ব আৰু বায়ু চিকটিটো অতি মেইনটেইন কৰিব, বাহিৰৰ পৰা অহা মানুহক পটককৈ ভিতৰত প্ৰৱেশ কৰিব নিদিব আৰু গৰু ছাগলীবিলাকক ভিতৰলৈ সোমাব নিদিব। সেয়ে বন্ধুসকল আমি এইটো টপিক অতি গুৰুত্বপূৰ্ণ বুলি ভাবোঁ।
आशा करूँ आपनलोके भिडिओटो चाय भाल पाले आरु जदि भाल पाले तेनेहले लाइक एटा करिबो आरु मोर चेनेलटो सब्सक्राइब करिबो काखत थका बेल आइकनटो प्रेस करिबो थैंक यू।